নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই এনেছো এটা ব্লক প্ৰিন্টিংৰ ভিডিও ইউটিউবত হেখনলৈকে চাব ফ্ৰেণ্ডছ আৰু ভিডিওটো চাইহে আপোনালোকে কমেন্ট কৰিব বুলি মই আশা কৰিলো ঠিক আছে আৰু বেছি দেৰি নকৰো চাও বুলক আজি ভিডিওটো এতিয়া সো ফ্ৰেণ্ডছ প্ৰথমতে মই এটা কন্টেইনাৰ লৈ লৈছো আৰু ইয়াতে মই অলপমান ৰিফাইন অইল লৈ লম ৰিফাইন অইলখিনি লৈ পেলাই ইয়াতে মই এক ৰাতিৰ কাৰণে যিখিনি ব্লক আছে সেই ব্লকখিনি মই ডিপ কৰি থৈ দিম তাৰপিছত নেক্সট ডে মৰ্ণিঙত মই চাম তেলটো শুহি লৈছে আৰু এতিয়া এই ব্লকখিনি ৰেডি হৈ গৈছে মাত্ৰ ইয়াতে মই মোহাৰি পেলাই তেলখিনি শুহি ল'লেই হ'ল ইয়াৰ কাৰণে আমি এনেকুৱা ধৰণৰ নেপকিন নাইবা কাপোৰেদিও মুচিব পাৰোঁ আৰু এতিয়া চাওকচোন ফ্ৰেণ্ডছ মই লৈছোঁ এখন ফ'ম শ্বীট চাওকচোন ইয়াতে মই প্ৰথমতে লৈছোঁ এটা ৰেড কালাৰ আৰু মোৰ কালাৰটো অকণমান ডাঠ হৈ আছে মই ইয়াতে মিক্স কৰিছোঁ মিডিয়াম ওৱান কিন্তু মই সেইখিনি ইয়াতে দেখুওৱা নহ'লে এইখিনি চাওকচোন এইধৰণে মই স্প্ৰেড কৰি ল'লোঁ প্ৰথম কালাৰটো আৰু নেক্সট মই ইয়াতে দিম এইটো গ'ল্ডেন য়েল্ল' কালাৰ হয় আৰু এই কালাৰখিনিও এইধৰণে ভালকৈ মই ফ'ম শ্বীটখনৰ ওপৰত মেলি লৈছোঁ ব্ৰাছৰ সহায়ত যি ব্লক প্ৰিণ্টটো কৰিম এই ব্লকটো অকণমান কালাৰটো লৈ লৈছোঁ মই ফ'ম শ্বীটখনৰ পৰা আৰু তাৰপিছতে যিখিনি ঠাইত মই কালাৰটো কৰিব লাগে সেই ঠাইখিনিত মই ভালকৈ ব্লক টুকুৰা বহাই দিম আৰু চাওক ফ্ৰেণ্ডছ এইখিনিতে মই জনাই থওঁ যদি আমি মেখেলা চাদৰ বা শাৰী পেইণ্টিং কৰোঁ বা ব্লক প্ৰিণ্ট কৰোঁ তেতিয়া সদায় আমি লেফ্ট ছাইডৰ পৰা প্ৰথম ষ্টাৰ্টিংটো কৰিব লাগে এয়া চাওক মই ছেকেণ্ড টাইমো মই এই এটা গেপ ৰাখি পেলাই ধুনীয়াকৈ ব্লকটো বহাইছোঁ তাৰপিছতে লাহেকৈ উঠাই দিলেই হ'ল কালাৰ দুইটা কালাৰ একেলগে ধুনীয়াকৈ আহিছে এইধৰণে মই গোটেই লাইনটো কমপ্লিট কৰি ল'লোঁ আৰু আপোনালোকে চাই যাওকচোন ফ্ৰেণ্ডছ আগলৈ মই আৰু কি কি কালাৰ কেনেকৈ কি কৰি আছোঁ এতিয়া চাওক ফ্ৰেণ্ডছ মই লৈছোঁ গ্ৰীণ কালাৰ এইটো হৈছে লাইট গ্ৰীণ হয় আৰু ইয়াতে মই অকণমান যিখিনি য়েল্ল' কালাৰ কৰি লৈছিলোঁ সেইখিনি জেগাতে মই অকণমান গ্ৰীণ লৈ লৈছোঁ এইটো এতিয়া লাইট গ্ৰীণ এটা হৈ যাব কালাৰটো গ্ৰীণ কালাৰ যিহেতু মিক্স কৰিছোঁ য়েল্ল'ৰ লগত এইটো ধুনীয়া এটা গ্ৰীণ আহিব আৰু এইখিনিতে মই অকণমান আপোনালোকক কৈছোঁ আগতে মই মিক্স কৰিছোঁ মিডিয়াম ওৱান আৰু এতিয়া মই এই ওপৰ যিখিনি আছিলে সেইখিনিতো অকণমান মই ৰং লৈ ল'ব লাগিব তাৰপিছতে ব্লক টুকুৰা আৰু ধুব নালাগে সেই একে টুকুৰা ব্লকেদিয়ে মই এইধৰণে কালাৰ এইধৰণে অকণমান দুবাৰমান মই টেপ টেপ কৰি দিছোঁ আৰু তাৰপিছতে লাহেকৈ উঠাই দিছোঁ চব কি ধুনীয়াকৈ আহি গৈছে কালাৰটো আৰু ছেকেণ্ড টাইম আমি যেতিয়া কৰিম ব্লকটো ইউজ কৰিম সেই একেটা প্ৰচেছ মই আগৰ নিচিনাকৈ আকৌ কৰিব লাগিব একে টুকুৰা ব্লককে কালাৰ নোলোৱাকৈ নকৰিব নহ'লে চাপটো ভালকৈ নবহিব চব লাহেকৈ উঠাই দিলেই হ'ল আৰু উঠোৱাৰ সময়ত ব্লকটো উঠোৱাৰ সময়ত এটা কথা মন কৰিব ফ্ৰেণ্ডছ আপোনালোকে বেকা কৰি পেলাই নুঠাব ব্লক টুকুৰা নহ'লে কেতিয়াবা ছাইডত যিবিলাক ৰং লাগি থাকে ব্লকৰ সেই ৰংবিলাক কাপোৰত লাগি যোৱা দেখা যায় এতিয়া চাওকচোন আৰু এটা মই কালাৰ কৰি দিম ইয়াতে এই যিখিনিত ৰেড আছিলে সেইখিনিতে মই অকণমান দি দিছোঁ হোৱাইট কালাৰ আৰু ৰেড আৰু হোৱাইট মিক্স কৰি পেলাই এটা ধুনীয়া পিংকিছ কালাৰ এটা আহিছে এইধৰণে চাওকচোন আৰু আপোনালোকেও এইদৰে ট্ৰাই কৰিব পাৰে এতিয়া এইখিনি ঠাইত মই আকৌ ব্লক টুকুৰাত কালাৰ লৈ লৈছোঁ এইটো চাওক কি ধুনীয়া পিংক বেবি পিংক নিচিনা আহিছে কালাৰটো আৰু তলফালে গ্ৰীণ য়েল্ল' অলপ শ্বেড এটা আহিছে এই টুকুৰা ব্লকেদি এতিয়া আমি ওপৰৰ যিখিনি ঠাই আছে সেইখিনি ঠাই কালাৰ কৰিম এইধৰণে আপোনালোকে দুটা বা তিনিটা কালাৰো ল'ব পাৰে আৰু কেতিয়াবা কিছুমান ব্লকত আমি যদি কৰিব বিচাৰোঁ ধৰক ফুলপাহ আৰু পাতখিলা বেলেগ বেলেগ কালাৰ তেতিয়া কিন্তু ব্লক দুটা বেলেগ বেলেগ হয় বেলেগ বেলেগ ব্লকেদি আমি এটা ডিজাইন কৰিব লাগিব কিন্তু আজি মই আপোনালোকৰ লগত যিখিনি শ্বেয়াৰ কৰিছোঁ সেই টুকুৰা মই এটুকুৰা ব্লকতে দুটা কালাৰ দি পেলাই দুটা শ্বেড কৰি পেলাই দেখুৱাইছোঁ আৰু আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ ফ্ৰেণ্ডছ সকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব
আর সাউসনা হক ফ্রেন্ডস আজির গামখিনি মোর কেনে কো লাগিছে ঠিক আছে ফ্রেন্ডস আজিলো ইমানতে হামৰিছো অহাবার আকৌ লগ পাম এটা নতুন ভিডিওত নতুন কাম লৈম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ